मरम शिक्षार्थी आज आम त्रिभुजर অসমতার যিখিনি তোমালোকর থিওরাম আসলে উপপাদ্য আসলে সেইখিনি অল্পমান বুঝাই দিব ওলাইছো আর তার লগত রিলেটেড যেটা অনুশীলনী আসলে সেইটো আমি আজি অঙ্কখিনি করিম। হ্যাঁ, 7.4 অনুশীলনী তোমালোকক প্রথমতে অসমতার উপপাদ্য কেটা কই দিছো। প্রথম উপপাদ্যটোর নম্বর আসলে কিতাপত আছে উপপাদ্য 7.6। যদি এটা ত্রিভুজর দুটা বাহু অসমান হয় তেন্তে দীর্ঘতম বাহুটোর বিপরীত কোনটো সদায় ডাঙর। তাৰমানে তোমালোকে এটা চোৱা, এটা ত্ৰিভুজ যদি ল'লোঁ, এ বি চি মই এটা ত্ৰিভুজ লৈছোঁ, ইয়াৰ দুটা বাহু অসমান হৈছে, যিকোনো দুটা অসমান হ'লেই হ'ল। ইয়াতে মই লৈছোঁ যে এ বি চি ত্ৰিভুজৰ যিটো, আৰু তেতিয়া মনত কৰিবা যে কি দীৰ্ঘতম বাহুৰ বিপৰীত কোণটো সদায় ডাঙৰ, যিটো বাহু ডাঙৰ দীঘল সেই বাহুটোৰ বিপৰীত কোণটো ডাঙৰ হয়। এতিয়া তোমালোকে এই ত্ৰিভুজটোত লক্ষ্য কৰি দেখিছা এ বি চি ত্ৰিভুজৰ এ চি হৈছে আটাইতকৈ দীঘল বাহু, হয়নে? আৰু এ চিৰ বিপৰীত কোণ কোনটো? এংগল বি। আৰু তোমালোকে দেখিছা যে এংগল বিটো তোমালোকৰ আটাইতকৈ ডাঙৰ। তাৰমানে মই যদি কম্পেয়াৰ কৰোঁ এ চি ইজ গ্ৰেটাৰ দেন ধৰা এ বি, হয়নে? এ চি এ বিতকৈ ডাঙৰ, গতিকে এ চিৰ বিপৰীত কোণ হৈছে এংগল বি আৰু এ বিৰ বিপৰীত কোণ হৈছে এংগল চি। গতিকে যদি এ চি গ্ৰেটাৰ দেন এ বি হয় তেনেহ'লে কি হ'ব, এংগল বি গ্ৰেটাৰ দেন এংগল চি হ'ব। হ'ব, এইটো কথা তোমালোকে মনত ৰাখিবা। নেক্সট আমাৰ উপপাদ্যটো আছিলে, ইয়াতে তোমালোকে মন কৰা, এই উপপাদ্যটো হৈছে তোমালোকৰ যিকোনো ত্ৰিভুজত ডাঙৰ কোণৰ বিপৰীত বাহুকেইটাও ডাঙৰ। ডাঙৰ কোণৰ বিপৰীত, আগৰটো জাষ্ট ওলোটাটো, আগৰটোতো আমি পাইছিলোঁ ডাঙৰ দীঘল বাহুৰ বিপৰীত কোণ ডাঙৰ, আৰু এইবাৰ আমি পাইছোঁ ডাঙৰ কোণৰ বিপৰীত বাহুটো ডাঙৰ। এতিয়া ডাঙৰ কোণ, এইটো ত্ৰিভুজত চোৱাচোন ডাঙৰ কোণ কোনটো, এ বি, এংগল বি, হয়নে? আৰু এংগল বিৰ বিপৰীত বাহু কোনডাল, এ চি। গতিকে ইয়াৰ পৰা আমি গম পালোঁ যে যিকোনো ত্ৰিভুজত ডাঙৰ কোণৰ বিপৰীত বাহুকেইটাও ডাঙৰ। ইয়াতে চিত্ৰটোৰ কথা কৈছোঁ, এংগল বি আটাইতকৈ ডাঙৰ আৰু এংগল বিৰ বিপৰীত বাহু হ'ল এ চি আটাইতকৈ ডাঙৰ, এইটো গম পালোঁ। তেনে উপপাদ্যকেইটা মনত ৰাখিবা, তোমালোকে দুটা পালা এতিয়া বৰ্তমানলৈকে। আৰু এটা 3 নম্বৰ উপপাদ্য আছে, সেইটো হৈছে এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ সমষ্টি তৃতীয় বাহুতকৈ ডাঙৰ, দীঘৰ অৰ্থত। তাৰমানে দুটা বাহুৰ যোগফল যদি তুমি কৰা, সেই বাহু দুটাৰ যোগফল তোমালোকৰ থাৰ্ড বাহুটোতকৈ সদায় দীঘল হ'ব। তোমালোকৰ এ বি চি এটা ত্ৰিভুজ ল'লোঁ, ইয়াতে যদি মই এ বি আৰু বি চি যোগ কৰোঁ তাৰ যোগফল এ চিতকৈ ডাঙৰ হ'ব। ঠিক তেনেকৈ যদি এ বিৰ লগত এ চি যোগ কৰোঁ তেতিয়া তাৰ যোগফল বি চিতকৈ ডাঙৰ হ'ব, আৰু বি চিৰ লগত যদি এ চি যোগ কৰোঁ তাৰ যোগফল তোমালোকৰ এ বিতকৈ ডাঙৰ হ'ব। তোমালোকে এই 3টা উপপাদ্য মনত ৰাখিবা। আমি এইখিনি ব্যৱহাৰ কৰি এতিয়া আমি অনুশীলনী 7.4ৰ অংকখিনি কৰিম। মনত ৰাখিছা নিশ্চয়? তোমালোকৰ মই আকৌ ৰিপিট কৰি দিছোঁ, ডাঙৰ দীঘল বাহুৰ বিপৰীত কোণটো ডাঙৰ, ডাঙৰ কোণৰ বিপৰীত বাহুটো ডাঙৰ, আৰু দুটা বাহুৰ যোগফল তৃতীয় বাহুতকৈ ডাঙৰ। হাঁ, এতিয়া আমাৰ নেক্সট উপপাদ্যটো, প্ৰথম কুৱেশ্যনটো হৈছে অনুশীলনী 7.4ৰ প্ৰথম কুৱেশ্যনটো হৈছে, দেখুওৱা যে সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত কৰ্ণই হ'ল দীৰ্ঘতম বাহু। ইয়াতে মোক কি দিয়া আছে, এটা সমকোণী ত্ৰিভুজ দিয়া আছে, আৰু মই দেখুৱাব লাগিব যে ইয়াৰ ক্ষেত্ৰত কি কৰ্ণই হ'ল দীৰ্ঘতম বাহু, কৰ্ণডাল আটাইতকৈ দীঘল বুলি আমি দেখুৱাব লাগে। এতিয়া মই এটা সমকোণী ত্ৰিভুজ আঁকি ল'লোঁ, এ বি চি এটা সমকোণী ত্ৰিভুজ আঁকি লৈছোঁ, য'ত মই লৈছোঁ বি কোণটো সমকোণ, এইটো মোৰ বিশেষ সূত্ৰ। বিশেষ সূত্ৰ হ'ল এ বি চি সমকোণী ত্ৰিভুজ য'ত এংগল বি ইজ ইকুৱেল টু 90 ডিগ্ৰী। মই ইয়াতে কি দেখুৱাব লাগে, ইয়াত দেখুৱাব লাগে যে কৰ্ণ এ চি আটাইতকৈ দীৰ্ঘতম। কৰ্ণ এ চি দীৰ্ঘতম মানে কেনেকৈ দেখাম, কৰ্ণ এ চি এ বিতকৈ ডাঙৰ, কৰ্ণ এ চি বি চিতকৈ ডাঙৰ, এইটো হ'ল আমাৰ বিশেষ সূত্ৰ দেই। ত্ৰিভুজ এ বি চি সমকোণী য'ত এংগল বি ইজ ইকুৱেল টু 90 ডিগ্ৰী, দেখুৱাব লাগে যে কৰ্ণ এ চি দীৰ্ঘতম, অৰ্থাৎ এ চি গ্ৰেটাৰ দেন এ বি আৰু এ চি গ্ৰেটাৰ দেন বি চি। হাঁ, এতিয়া তোমালোকে এংগল 90 ডিগ্ৰীটো ব্যৱহাৰ কৰিব লাগিব। তোমালোকে এটা কথা জানা যে ত্ৰিভুজৰ 3টা কোণৰ মাপৰ সমষ্টি হ'ল 180 ডিগ্ৰী, হয়নে? তেতিয়া মই 90 ডিগ্ৰী ব্যৱহাৰ কৰিব পাৰিম। আৰু মই যদি দেখাব পাৰোঁ 90 ডিগ্ৰী মানে, আৰু তোমালোকে যদি কিবাকৈ দেখাব পাৰা যে ডাঙৰ বাহুৰ বিপৰীত কোণটো ডাঙৰ বা ডাঙৰ কোণৰ বিপৰীত বাহু দীঘল, সেইটো এখালে হৈ গ'ল। গতিকে মই প্ৰথমতে কি কৰিলোঁ, ত্ৰিভুজ এ বি চি ল'লোঁ, ত্ৰিভুজ এ বি চিৰ এংগল বি 90 ডিগ্ৰী। এতিয়া মই এই ত্ৰিভুজৰ সমষ্টিৰ ধৰ্মটো ব্যৱহাৰ কৰিম। আমি জানো যে ত্ৰিভুজৰ 3টা কোণৰ মাপৰ সমষ্টি হ'ল 180 ডিগ্ৰী, তাৰমানে এংগল এ যোগ এংগল বি যোগ এংগল চিৰ ভেলু হ'ল 180 ডিগ্ৰী। এতিয়া মই অলৰেডি জানো বিৰ ভেলুটো 90 ডিগ্ৰী, গতিকে ইয়াতে বহাই দিওঁ, যদি এংগল এ প্লাছ 90 প্লাছ চি ইকুৱেল টু 180 হ'ল, তাৰমানে এংগল এ প্লাছ এংগল চি কিমান হ'ব, 90 ডিগ্ৰী হ'ল। তোমালোকে এতিয়া ইয়াতে মন কৰাচোন, দুটা কোণ অৰ্থাৎ এংগল এ আৰু এংগল চিৰ যোগফল 90, তাৰমানে এংগল আৰু এংগল এ আৰু এংগল চি 90তকৈ সৰু হ'বনে নহয়, দুটা কোণৰ যোগফলহে 90 হৈছে, গতিকে অভিয়াছলি নিজে ইণ্ডিভিজুৱেলি কি হ'ব, ক্ষতি 90তকৈ সৰু হ'ব, হয়নে? আৰু 90তকৈ সৰু মানে কি, ইতিমধ্যে তোমালোকে গম পাইছা বি হৈছে 90 ডিগ্ৰী, গতিকে এও 90তকৈ সৰু হ'লে
90তকৈ সৰু হ'ব আৰু সিও যদি 90তকৈ সৰু হয় তাৰ মানে এংগল বিতকৈ সৰু হ'ব গতিকে মই ইয়াতে সেইখিনি কথা লিখি দিম এতিয়া দুটা কোণৰ যোগফল 90 ডিগ্ৰী তাৰ মানে প্ৰত্যেকটা কোণ কি 90 ডিগ্ৰীতকৈ সৰু অৰ্থাৎ এংগল বি লেছ দেন 90 ডিগ্ৰী আৰু এংগল সি লেছ দেন 90 ডিগ্ৰী এতিয়া 90 ডিগ্ৰীটো আমি বি বুলি জানো অৰ্থাৎ আমি ইয়াৰ পৰা ক'ব পাৰোঁ এংগল বি এ লেছ দেন এংগল বি আৰু এংগল সি লেছ দেন এংগল বি এতিয়া তোমালোকে ওলোটা কৰি লৈছো ডাঙৰ বাহুৰ ডাঙৰ কোণৰ বিপৰীত বাহু ডাঙৰ বুলি আমি জানো নহয় সেইকাৰণে মই এইটো ওলোটাই ললোঁ এ যদি বিতকৈ সৰু হয় তেনেহ'লে বিটো এতকৈ ডাঙৰ হ'ব ঠিক তেনেকৈ চি যদি বিতকৈ সৰু হয় তেনেহ'লে বিটো চিতকৈ ডাঙৰ হ'ব এতিয়া তোমালোকে জানা যে ডাঙৰ কোণৰ বিপৰীত বাহু ডাঙৰ সেইকাৰণে এংগল বিৰ বিপৰীত বাহু কি এতিয়া চোৱাচোন এংগল বিৰ বিপৰীত বাহু হৈছে এ চি আৰু তাতকৈ ডাঙৰ চিতকৈ ডাঙৰ এংগল চিৰ বিপৰীত বাহু হ'ল এ বি গতিকে মই ইয়াতে পালোঁ যে এ চি গ্ৰেটাৰ দেন এংগল এইটো এ চি গ্ৰেটাৰ দেন এ বি আৰু এ বিপৰীত বাহু হ'ল বি চি এ চি গ্ৰেটাৰ দেন বি চি কাৰণটো লিখি দিলোঁ যিহেতু ত্ৰিভুজৰ ডাঙৰ কোণৰ বিপৰীত বাহু ডাঙৰ এইটো আমাৰ প্ৰমাণটো সম্পূৰ্ণ কৰিলে এইবাৰ আমাৰ নেক্সট কুৱেশ্যনটো হৈছে তোমালোকে চোৱা 7.4 দুই নম্বৰ প্ৰশ্নটো ত্ৰিভুজ এ বি চিৰ এ বি আৰু এ চি বাহু ক্ৰমে পি আৰু কিউ বিন্দুলৈ বঢ়াই দিয়া হৈছে তদুপৰি এংগল পি বি চি লেছ দেন এংগল কিউ চি বি দেখুওৱা যে এ চি গ্ৰেটাৰ দেন এ বি আমি প্ৰথমতে চিত্ৰটো আঁকি ল'ব লাগিব এ বি চি ত্ৰিভুজটো আঁকি লোৱা তোমালোকে মই এইটো ত্ৰিভুজ আঁকি ল'লোঁ ইয়াতে কৈছে এ বি আৰু এ চি ক্ৰমে পি আৰু কিউলৈ বঢ়াই দিছে গতিকে মই এডাল এ বি বাহু বঢ়াই দিলোঁ এইটো পি বিন্দুলৈ বঢ়াই দিলোঁ আৰু এ চিক বঢ়াই দিলোঁ কিউ বিন্দুলৈ এতিয়া মোৰ এংগল পি বি চি হৈছে এইটো এংগল পি বি চি অৰ্থাৎ এ এংগলটো ইজ লেছ দেন এংগল কিউ চি বি কিউ চি বি অৰ্থাৎ এইটো এংগল এইটো এংগল এইটো এংগলতকৈ এ এংগলটো পি বি চি তোমালোকৰ কিউ চি বিতকৈ সৰু তুমি দেখাব লাগে যে এ চি গ্ৰেটাৰ দেন এ বি তাৰমানে তোমালোকে ভিতৰৰ এংগললৈ নিব লাগিব গতিকে মই কি কৰিব পাৰোঁ প্ৰথমতে বিশেষ সূত্ৰটো লিখি ল'লোঁ এ বি চি ত্ৰিভুজৰ এ বি আৰু এ চি ক্ৰমে পি আৰু কিউ বুলি কিছু কুৱেশ্যনৰ দৰে লিখিছোঁ দেখুৱাব লাগে যে এইখিনি হাঁ এতিয়া তোমালোকে এটা কথা মন কৰা মই ভিতৰৰ এংগললৈ নিব লাগিব হাঁ ভিতৰলৈ যদি নিব লাগে কাৰণ মই এ চি গ্ৰেটাৰ দেন এ বি দেখাব লাগিব এ চি গ্ৰেটাৰ দেন এ বি দেখাব লাগিব এতিয়া এ চিৰ বিপৰীত কোণ হ'ল এংগল বি আৰু এ বিৰ বিপৰীত কোণ হ'ল এংগল চি তাৰমানে মই এই ভিতৰৰ কোণকেইটালৈ নিব লাগিব সেইকাৰণে মই দেখিছোঁ যে তোমালোকৰ পি বি চি পি বি চিটো হৈছে ত্ৰিভুজ এ বি চিৰ বহিকোণ আৰু তোমালোকে এটা ৰিজাল্ট জানা যে বহিকোণৰ মাপ ত্ৰিভুজৰ বহিকোণৰ মাপ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টিৰ সমান বা তোমালোকৰ বিপৰীত অন্তঃকোণৰ মাপৰ সমষ্টিৰ সমান বুলি ক'ব পাৰা গতিকে মই পি বি চিক কি লিখিব পাৰোঁ এংগল এ প্লাছ এংগল চি লিখিব পাৰোঁ ঠিক একেধৰণে মই লিখিব পাৰোঁ কিউ চি বিক কিউ চি বিৰ বিপৰীত কোণটো এংগল বি প্লাছ এংগল এ মই এতিয়া সেইখিনি লিখি লৈছোঁ চোৱাচোন এইটো যিহেতু আমি জানো যে ত্ৰিভুজৰ বহিকোণৰ মাপ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ মাপৰ সমষ্টিৰ সমান গতিকে পি বি চি মানে লিখিলোঁ এংগল এ প্লাছ এংগল চি আৰু কিউ চি বি মানে লিখিলোঁ এংগল এ প্লাছ এংগল বি ইতিমধ্যে তোমালোকৰ হাতত আকৌ এইটো দিয়া আছিল নহয় পি বি চি ইজ লেছ দেন কিউ চি বি দিয়া আছে হয়নে এতিয়া পি বি চি মই সেইটো আনিলোঁ পি বি চি ইজ লেছ দেন কিউ চি বি এইটো দিয়া আছিলে মই পি বি চিৰ ঠাইত কি লিখিব পাৰোঁ এ প্লাছ চি এংগল এ প্লাছ এংগল চি লিখিলোঁ ইজ লেছ দেন এংগল এ প্লাছ এংগল বি কাৰণ কিউ চি বি মানে এংগল এ প্লাছ এংগল বি হয় এতিয়া দুইফালৰ পৰা যদি এ কাটি দিওঁ কি পাম চি লেছ দেন বি এংগল চি লেছ দেন এংগল বি ওলটাই দিলে কি পাম এংগল বি গ্ৰেটাৰ দেন এংগল চি এতিয়া এংগল বিৰ অপজিট ছাইড কি এ চি হয়নে আৰু এংগল চিৰ অপজিট ছাইড কি এ বি গতিকে আমি ইয়াৰ পৰা পাই গ'লোঁ যে এ চি গ্ৰেটাৰ দেন এ বি কাৰণ আমি এইটো জানো ত্ৰিভুজৰ ডাঙৰ কোণৰ বিপৰীত বাহুটো ডাঙৰ আৰু এইটো আমাৰ প্ৰমাণ কৰা সম্পূৰ্ণ হ'ল এইবাৰ মই তোমালোকক গোটেই অনুশীলনটো একেলগতে কৈ দিম দেই তোমালোকক কাৰণ মই ৰিভিজনহে কৰি আছোঁ গতিকে মোৰ এতিয়া নেক্সট কুৱেশ্যনটো হ'ল এংগল এ লেছ দেন এংগল এংগল বি লেছ দেন এংগল এ আৰু এংগল চি লেছ দেন এংগল ডি দেখুওৱা যে এ ডি গ্ৰেটাৰ দেন লেছ দেন বি চি তোমালোকক কোণৰ মাজত সম্বন্ধ দিয়া আছে এইটোৱে বিশেষ সূত্ৰ হাঁ আৰু দেখাব লাগে বাহুৰ মাজত সম্বন্ধ গতিকে তোমালোকে এটা কথা জানা ডাঙৰ কোণৰ বিপৰীত বাহু ডাঙৰ হয়নে গতিকে মই কোণৰ পৰা সেইটোলৈ যাম গতিকে তোমালোকে বিশেষ সূত্ৰটো কুৱেশ্যনৰ দৰে লিখি ল'লা প্ৰথমতে তুমি চোৱাচোন এই এংগল বি লেছ দেন এংগল এ এইটো ত্ৰিভুজত আছে এংগল বি আৰু এংগল এ এংগল বি এইটো লেছ দেন এংগল এ বুলি কৈছে হয়নে গতিকে তোমালোকে এংগল বিৰ বিপৰীত বাহু কি এ অ আৰু এংগল এৰ বিপৰীত বাহু কি অ বি তাৰমানে বি যদি এতকৈ সৰু হয় আমি উল্টাকৈ ক'ব পাৰোঁ এ গ্ৰেটাৰ দেন বি হয়নে গতিকে তেনেকৈ আমি আনিব পাৰিম সেইকাৰণে মই ইয়াত ত্ৰিভুজৰ এইটো কোণত লিখিলোঁ ত্ৰিভুজ অ এ বিৰ এংগল বি লেছ দেন এংগল এ এইটো দিয়া আছে মই ওলোটাই ল'লোঁ গতিকে এ গ্ৰেটাৰ দেন এংগল বি
হল এটা এর বিপরীত কোণ কি বিপরীত বাহু কি ও বি আর বির বিপরীত বাহু ও এ গতি আমি ইয়ারপা লিখিলো ও বি গ্রেটার দেন ও এ ত্রিভুজের ডাঙর কোণের বিপরীত বাহু ডাঙর এবার মই নেক্সট ত্রিভুজটো ললো ও সি ডি এই ত্রিভুজত চা ও সি ডি তো তোমালোক আক দিয়া আসে সি লেস দেন ডি তার মানে ডি গ্রেটার দেন সি আর ডির বিপরীত বাহু কি ও সি আর সির বিপরীত বাহু হল ও ডি মই এটা সেইখানে ব্যবহার একটা কথাই ব্যবহার করছো সি লেস দেন এঙ্গেল এ গতি ইয়ারপা পালো ডি গ্রেটার দেন এঙ্গেল সি হয়নে ডির বিপরীত বাহু হল ও সি আর এর এটু সির বিপরীত বাহু হল ও ডি হল এটা মই এই দুটা লগলগাই দিও কারণ ও সি আর ও বি যদি মই যোগ করো এটু ও সি আর ও বি যদি মই যোগ করো মই বি সি বাহু পাম একে ধরনের এ ও আর বি ও ডি যদি যোগ করো মই এ ডি বাহু পাম সেকারণে মই ইয়াতে বাওপক্ষর লগত বাওপক্ষ অর্থাৎ একর এক আর দুই যোগ করলো ও বি যোগ ও সি গ্রেটার দেন ও সি যোগ ও ডি হল এটা ও বি যোগ ও সি মানে হল বি সি গ্রেটার দেন এ ডি আর তোমালোকক অবশ্যই মই এটা লাইন লিখিব থাকি গল এ ডি লেস দেন বি সি লিখিব লাগে সো এটা লাইন তোমালোকে এটা কমপ্লিট করে লবা যে উল্টাই দিবা এ ডি লেস দেন বি সি এটা আমার কমপ্লিট হয়ে গল এবার আমি নেক্সট কোয়েশ্চন তুলে আহো আমার হাতত দিয়া আছে এ বি সি ডি চতুর্ভুজর এ বি আর সি ডি যথাক্রমে হস্রতম আর দীর্ঘতম বাহু দেখুয়া যে এঙ্গেল এ গ্রেটার দেন এঙ্গেল সি আর এঙ্গেল বি গ্রেটার দেন এঙ্গেল ডি এটা তোমালোকক এ বি সি ডি একটা চতুর্ভুজ দিয়া আছে এই এ বি সি ডি এটা চতুর্ভুজ আর ইয়াতে কৈছে এ বি শর্টেস্ট সাইড হস্রতম আর সি ডি সবচেয়ে দীঘল এ বি এডাল সবচেয়ে চুটি সকলকৈ চুটি আর সি ডি হৈছে সকলকৈ ডাঙর এটা মই দেখাব লাগিব যে এঙ্গেল এ গ্রেটার দেন এঙ্গেল সি এটু এটু এঙ্গেল গ্রেটার দেন এঙ্গেল সি দেখাব দিছে আর বি গ্রেটার দেন ডি দেখাব দিছে এটা তোমালোকে চা গ্রেটার দেন দেখাব দিছে মানে মই বাহু দেখাব পারিলে হয়ে গল কারণ বাহু ডাঙর বাহুর বিপরীত কোণ ডাঙর বলে আমি জানো হ্যাঁ এটা মই কি করলো যেহেতু মোক এঙ্গেল এ আর সির মাজত সম্বন্ধ লাগে আর ত্রিভুজের ক্ষেত্র মই অসমতা জানো সেকারণে মই কর্ণ বি ডি সংযোগ করলো বি আর ডি টু লগলগাই দিল বিশেষ সূত্র কিতা প্রশ্নের দরে লিখি লবা বি ডি সংযোগ করলো করার লগেলগে মই দুটা ত্রিভুজ পালো এটা পালো এ বি ডি আর এটা পালো বি সি ডি এটা তোমালকে এ বি ডি ত্রিভুজত তোমালকে জানা এ বি হয়েছে হস্রতম সবচেয়ে চুটি সকলকে চুটি বাহু গতি অবভিয়াসলি এ বি ইজ লেস দেন এ ডি হব হবনে গতি এ বি ইজ লেস দেন মই এ ডি বা উল্টাকে কব পারো এ ডি ইজ গ্রেটার দেন এ বি কারণ এ বি হয়েছে হস্রতম এটা এ ডির বিপরীত কোণ কোনডাল এ ডি এডাল হয়েছে তোমালোকর এ ডি এ ডি বিপরীত কোণ কোনটো এ বি ডি আর এ বির বিপরীত কোণ এ ডি বি হয়নে গতি মই এটা উল্টাকে লিখিব পারো এ বি ডি গ্রেটার দেন ইজ এ ডি বি ডাঙর কোণের বিপরীত বাহু ডাঙর একে ধরনের মই বি সি ডি ত্রিভুজটো যদি লও এই ত্রিভুজ লও তোমালোকে ইয়াতে দেখিছা সি ডি ইজ গ্রেটেস্ট টাইপ সবচেয়ে ডাঙর সি ডি গ্রেটার দেন ডি সি হব হয়নে গতি সি ডি ইজ গ্রেটার দেন ডি সি আমি ইয়াতে লিখি দিলো দীঘতম বলে কই দিছে সি ডির বিপরীত কোণটো পাই গম সি বি ডি আর এটা হল বি ডি সি এটা এক আর দুইটো যোগ করে দিন এক আর দুই কিয় যোগ করেছো চা মই এ বি ডি আর যদি সি বি ডি পাও মই এঙ্গেল বি টু পাই যাম সেকারণে মই এক নম্বরের বাওপক্ষর লগত বাওপক্ষ সোপক্ষর লগত সোপক্ষ যোগ করে দিল জিয়ার লগে লগে এটি পালো এ বি ডি আর সি বি ডি ইয়াতে চা এ বি ডি আর সি বি ডি লগলাগি কি হল এঙ্গেল বি আর এফালে এ ডি বি আর সি ডি বি লগলাগিলে পালা এঙ্গেল ডি এটা আমি পাই গলো হ্যাঁ মানে এটুক মই এঙ্গেল বি আর এঙ্গেল বি ডি লিখালো এটা মই যেতিয়া নেক্সটটো এই পার্টটো প্রুফ করব লাগিব গ্রেটার দেন এঙ্গেল এ গ্রেটার দেন এঙ্গেল সি মই এ সি সংযোগ করে একে ধরনের রিজাল্টটো দেখাব পাৰিম হব এটা আমার দেখুয়া হয়ে গল ঠিক আছে এখিনি আমার দেখুয়া হয়ে গেছে ইয়াতে মই লিখি দিছো এ সি সংযোগ করে দেখাব পাৰি যে এঙ্গেল এ গ্রেটার দেন এঙ্গেল সি ঠিক আছে এবার আমি নেক্সট কোয়েশ্চন তুলে আহো আমার নেক্সট কোয়েশ্চন নম্বর ফাইভটো হয়েছে চিত্রত পি কিউ গ্রেটার পি আর গ্রেটার দেন পি কিউ আর পি এস এ এঙ্গেল কিউ পি এ কিউ পি আরক সমদ্বিখণ্ডিত করেছে প্রমাণ করা যে পি এস আর গ্রেটার দেন পি এস কিউ তোমালোকক আক ইয়াতে কি দিয়া আছে পি আর গ্রেটার দেন পি কিউ দিয়া আছে বিশেষ সূত্রটো তোমালোকে গম পাইছা ইতিমধ্যে বহুতবার আমি করেছো প্রশ্ন দিয়ার দরে লিখি লৈছো আর যদি আমাক এ বি সি ডি এনেকুৱা দিয়া নাথাকে আমি নিজের সূত্রমতে লিখি দিম হ্যাঁ বিশেষ সূত্রটো লিখিলো লিখার পিছত মই কি করব লাগিব পি এস আর আমি পি এস আর গ্রেটার দেন পি এস কিউ দেখাব লাগিব এটা চা পি এস আর এটু এই কোণটো পি এস কিউ অর্থাৎ এই কোণটোতকৈ ডাঙৰ দেখাব লাগিব তোমালোকক গ্রেটার দেন কিন্তু কি দিয়া আছে পি আর গ্রেটার দেন পি কিউ দিয়া আছে এই পি আর গ্রেটার দেন পি কিউ দিয়া আছে হল আকৌ তোমালোকক দিছে এঙ্গেলর ক্ষেত্রে দিয়া আছে কিউ পি আরক এইটো কিউ পি আরক এই কোণটো কিউ পি আর অর্থাৎ এই কোণটো পি এস এ সমানে বিভাগ করেছে অর্থাৎ এই কোণটো আর এই কোণটো সমান বলে আমার হাতত দিয়া আছে
এতিয়া আমাৰ চোৱা, যিহেতু মই জানো যে আগত অকণমান আগতে আমি ব্যৱহাৰ কৰিছিলোঁ ত্ৰিভুজৰ বহিকোণৰ মাপ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টিৰ সমান। এতিয়া এই ত্ৰিভুজটোৰ কাৰণে তুমি মন কৰা, ত্ৰিভুজ পি কিউ এছৰ কাৰণে তোমালোকৰ পি এছ আৰটো হৈছে বহিকোণ আৰু ত্ৰিভুজ পি এছ আৰৰ কাৰণে এইটো হৈছে বহিকোণ। গতিকে পি এছ আৰ মানে তুমি লিখিব পাৰিবা এংগল পি কিউ এছ যোগ কিউ পি এছ। ঠিক একেধৰণে এংগল পি এছ কিউৰ কাৰণে লিখিব পাৰিবা কিমান, পি এছ কিউ এই ত্ৰিভুজটো বহিকোণ অৰ্থাৎ এছ পি আৰ আৰু যোগ এছ পি আৰ আৰু এছ এছ আৰ চৰি এইটো কোণৰ কাৰণে তুমি লিখিব পাৰিবা পি আৰ এছ আৰু এছ পি আৰ, হয়নে? মই এইখিনি ব্যৱহাৰ কৰি দুয়োটা যোগ কৰি দিম। এতিয়া মই এইটো লিখিলোঁ প্ৰথমতে প্ৰমাণত, আমি জানো যে ত্ৰিভুজৰ বহিকোণৰ মাপ দূৰৱৰ্তী অন্তঃকোণৰ মাপৰ সমষ্টিৰ সমান। গতিকে পি এছ কিউ বহিকোণ ত্ৰিভুজ পি এছ আৰৰ পি এছ আৰ বহিকোণ, গতিকে বহিকোণৰ মাপ হৈছে এংগল কিউ প্লাছ কিউ পি এছ। ইয়াতে মই চিধা চিধা এংগল কিউ বুলিয়ে লিখিছোঁ আৰু এইফালে কিউ পি এছ লিখিলোঁ, ইয়াতো আৰ আৰু এইটো বুলি লিখিলোঁ। লিখিবতো পাৰি তেনেকৈও। তেনেকৈ বাকী কোণটোৰ কাৰণে ক'লোঁ পি আৰ গ্ৰেটাৰ দেন পি কিউ, গতিকে এংগল পি গ্ৰেটাৰ দেন এংগল এছ হ'ব, এইটোৰ পৰা পাইছোঁ। গতিকে মই এতিয়া কি কৰিম, আকৌ এইটো দিয়া আছিলে পি আৰ এ এংগল এইটো সমদ্বিখণ্ডিত কৰে, তাৰমানে এংগল পি কিউ কিউ পি এছ আৰু আৰ পি এছ সমান, চিত্ৰত মিলাই চাই ল'বা। এতিয়া মই কি কৰিলোঁ, এই তিনি নম্বৰটোত তিনি নম্বৰত মই কি কৰিলোঁ, এইফালে মই চাৰিটো যোগ কৰি দিলোঁ, সমান সমান কোণ যোগ কৰি দিলোঁ, কিউ পি এ কিউ পি এছ আৰু আৰ পি এছ যোগ কৰি দিলোঁ। এতিয়া এংগল কিউ প্লাছ কিউ পি এছ মানে কি, এইমাত্ৰ তোমালোকে পাইছিলা, এংগল কিউ প্লাছ কিউ পি এছ মানে হ'ল পি এছ আৰ আৰু আৰ প্লাছ আৰ পি এছ মানে হ'ল পি এছ কিউ। গতিকে আমি এই দুটা যোগ কৰি দিয়াৰ লগে লগে আমাৰ ৰিজাল্টটো প্ৰমাণ কৰা হৈ গ'ল। হ'ব, আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। তোমালোকে মন কৰা, মই এইখিনি কুৱেশ্যন তোমালোকক অকণমান খৰকেই কৈ দিছোঁ, কাৰণ ইতিমধ্যে আমি এইখিনি কুৱেশ্যনছ আমি অলৰেডি কৰিছোঁ, হয়নে? মই তোমালোকক ৰিভিজনত আকৌ মনত পেলাই দিবলৈহে কৰিছিলোঁ এইখিনি বস্তু। কুৱেশ্যন নম্বৰ ছিক্সটো হ'ল, দেখুওৱা যে এডাল ৰেখাত নথকা যিকোনো বিন্দুৰ পৰা ৰেখাখণ্ডলৈ টনা আটাইবোৰ ৰেখাখণ্ডৰ ভিতৰত লম্বডালেই হ'ল হস্ৰতম। তাৰমানে তোমালোকৰ এটা ত্ৰিভুজ ল'ব লাগিব, এডাল ৰেখা ল'ব লাগিব, আৰু ৰেখাডালৰ ওপৰত নথকা যিকোনো এটা বিন্দুৰ পৰা যদি তুমি লম্ব টানা, লম্বডাল হৈছে আটাইতকৈ চুটি। এতিয়া মই এডাল ৰেখা ল'লোঁ আৰু পি ৰেখাডালৰ ওপৰত নথকা এটা বিন্দু ল'লোঁ, তাৰপিছত মই পি কিউ লম্ব টানিলোঁ আৰু পি আৰ অন্য এডাল ৰেখাখণ্ড আঁকিলোঁ। এতিয়া মই দেখাব লাগিব যে পি কিউ হৈছে শ্বৰ্টেষ্ট, আটাইতকৈ চুটি। গতিকে মই বিশেষ সূত্ৰটো যিহেতু এটা দিয়া নাই, সেইকাৰণে বিশেষ সূত্ৰ লিখি ল'লোঁ, পি এল ৰেখাৰ ওপৰত নথকা এটা বিন্দু, পিৰ পৰা এললৈ পি কিউ লম্ব টনা হ'ল আৰু পি আৰ আন এডাল ৰেখাখণ্ড। আমি এতিয়া কি দেখাব লাগিব, পি কিউ লেছ দেন পি আৰ। গতিকে মই লেছ দেন যদি বাহু দেখাব লাগে, মই কোণৰ পৰা আহোঁ, হয়নে? যিহেতু তোমালোকে পি কিউ এলৰ ওপৰত লম্ব টানিছা, গতিকে দেখিছা এংগল পি কিউ আৰ ইজ ইকুৱেল টু 90 ডিগ্ৰী হ'ব, বা এংগল কিউ ইজ ইকুৱেল টু 90 ডিগ্ৰী হ'ব, হয়নে? আকৌ তোমালোকে জানা পি কিউ আৰ 90 ডিগ্ৰী লিখিছোঁ, আকৌ তোমালোকে জানা ত্ৰিভুজৰ কোণৰ সমষ্টিৰ ধৰ্মৰ পৰা এইটো কোণ এংগল পি প্লাছ কিউ প্লাছ আৰ ইজ ইকুৱেল টু 180 হ'ব। তাতে যদি মই একদম প্ৰথম কুৱেশ্যনটো যে কৰিছিলোঁ একেধৰণে কৰিব পাৰিম। চ' পি কিউ আৰ কিউ পি আৰ পি আৰ কিউ 180, কাৰণ ত্ৰিভুজৰ সমষ্টিৰ ধৰ্ম। ইয়াতে মই এইটো মানটো বহাই দিলোঁ 90 ডিগ্ৰী। আকৌ তুমি আগৰ ধৰণে পালা, দুটা কোণৰ মাপৰ সমষ্টি 90, তাৰমানে কি ইটছ ওৱান অফ দেম, এইটো 90তকৈ সৰু আৰু এইটো 90তকৈ সৰু, কাৰণ তেতিয়াহে যোগফল 90 হ'ব পাৰে। সেইকাৰণে মই লিখিলোঁ পি আৰ কিউ লেছ দেন 90 ডিগ্ৰী, আৰু এইটোও হয় কিন্তু প্ৰয়োজন নাই কাৰণে লিখা নাই, পি আৰ কিউ লেছ দেন 90। ইফালে 90 মানে আকৌ কি, 90 মানে হ'ল পি কিউ আৰ, গতিকে পি আৰ কিউ লেছ দেন পি কিউ আৰ। আৰু পি আৰ কিউৰ বিপৰীত পি আৰ কিউ, এইটো পি আৰ কিউৰ বিপৰীত বাহু কোনডাল, পি কিউ, হয়নে? আৰু এইডালৰ, আৰু নেক্সটটো চোৱা তোমালোকে, পি কিউ আৰ, পি কিউ আৰৰ বিপৰীত বাহু পি কিউ আৰৰ বিপৰীত বাহু পি আৰ, তাৰমানে তুমি গম পালা পি কিউ লেছ দেন পি আৰ, কাৰণ আমি জানো যে ডাঙৰ কোণৰ বিপৰীত বাহু যদি ডাঙৰ হয় তেনেহ'লে সৰু কোণৰ বিপৰীত বাহু সৰু হ'ব। এইখিনিতে তোমালোকৰ কমপ্লিট হৈছে এক্সাৰচাইজটো। তোমালোকক যিহেতু মই আগতে ইয়াৰ কুৱেশ্যনছবোৰ অলৰেডি কৰি দিছিলোঁৱেই, গতিকে তোমালোকে প্ৰথমতে বুজি লৈ তাৰ পৰা অংকখিনি আকৌ এবাৰ পঢ়িবা। থেংক ইউ।